ওলাল বুনী আহিলে নেকি? আহিলে তলত বেগটো কালিয়ে সি যোগাৰ কৰি থব পাৰে। উৎপল মানে আজি কালি নতুন চকীখন আনিলে, আজি তাৰ ইমাৰজেঞ্চি অফিচ যাবলগীয়া হ'ল। আজি অকল আজিহে যাব, বাকী কাইলৈ পৰাতো আকৌ ঘৰ পায় বাৰু। তো এতিয়া তাৰ যিজন লগৰ যাব মানে সিও আহিলে, তলত ৰখি আছে সি। চব ল'লা? আমাৰো ৰাতিপুৱা আজি নাস্তা চাস্তা কৰা হৈ গ'ল। অঁ মই 3টা বজাত যাম। অঁ আই ডি লাগিব ন, থৈ দিয়া। আজি মানে মোৰ ইভিনিঙত যে হেৰি আছে, ফিজিঅ'থেৰাপী আজিৰ পৰা কোৰ্চ আছে, তো পিছবেলা 3টা বজাত ময়ো যাব লাগিব। আৰু তাত মানে ইমেৰেজ চাই দিখন দৰকাৰ হ'ব, তাকে সেইখন উলিয়াই থৈ গৈছে। সেইখন উপলৰ ওচৰতে আছিল। অঁ মোক ওচৰত কাৰ্ড আছে, পইচা নালাগে, কেছ নালাগে, মোৰ ওচৰত কাৰ্ড আছে। এইটো পাহৰি থাকিবা আকৌ, এইটো ইহঁতৰ অফিচৰ এটা কোনোবা এটাক মানে গিফ্ট দিছিলে, আজি বহুত দিন হ'ল, আমাৰ ঘৰতে আছেই, আজি লৈ যাবলৈ কৈছোঁ, তাক দি দিবাগৈ। উৎপল গ'ল, এতিয়া মই কামত ধৰোঁ, তাৰপিছত মই কাম বনখিনি কৰি লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাম। আগতে খিৰিকীখন খুলি লওঁ, খিৰিকীখন অথনি খুলিছিলোঁ, এইটো উৎপলে এ চি চলালে যে, তাৰপৰা আকৌ বন্ধ কৰি ল'লে মানে। খিৰিকী খুলিলে ৰাতিপুৱা যিটো ঠাণ্ডা হাৱাটো আহে যে, বৰ ভাল লাগে। আজিও ৰ'দ ওলাইছে পূৰা, এতিয়াও অলপ অলপকৈ কুঁৱলী হৈয়ে আছে, মানে হেৰি আৰু অকণমান দেৰিকৈ পূৰাকৈ ৰ'দটো ওলাবগৈ আৰু। এতিয়া ইয়াত 8:30 হৈছে। গুড আফটাৰনুন, 12টা বাজিলেগে আৰু। এতিয়া গা চা ধুই বাৰু অথনি আজৰি হ'লোঁ, তাৰপিছত এতিয়া ভাবিছোঁ মানে কি, মইতো গাখীৰ চাহ খাব নোৱাৰোঁ এতিয়া, তো গাখীৰ মানে আনি থোৱা আছে, এইখিনি ভাবিছোঁ এতিয়া পায়সকে অকণমান বনাই দিওঁ, মানে কি এনেইতো চাহটো খাব নোৱাৰোঁ, তো গতিকে পায়সকে বনাই পিনে এইখিনি গাখীৰখিনি শেষ কৰি দিওঁ। পূৰা মানে 1 লিটাৰ গাখীৰে আছে, খালি এইখিনি আনি থোৱা দুদিনমান হ'ল, চাই লওঁ, গাখীৰ চাহ খোৱা নাই যে, তো গতিকে চাই লওঁ, যদি ভাল হৈ আছে ভাবিছোঁ পায়সকে বনাই দিওঁ। কিন্তু পায়স বনাবলৈ যি যি সঁজুলি লাগে মোৰ ওচৰত নাই, যি আছে সেইকেইটাহে দিয়ে বনাই দিওঁ বুলি ভাবিছোঁ। কনডেন্স মিল্কো ইমান কণী অকণমানি ডবাটোৰ মানে তাৰ ভিতৰত অকণমানহে আছে, ইমান কণমান আছে, যি আছে সেইখিনিয়ে বনাই দিওঁ আৰু, মানে মুঠতে গাখীৰখিনি যেনে তেনে শেষ কৰোঁ আৰু, পেলাই দিবও বেয়া লাগে, তো সেইটো কাৰণে বোলো বনাই দিওঁ কিবা এটা, কিবা এটানো কি বনাম, বেলেগতো একো নাই, সেই পায়সকে বনাই দিওঁ বোলো। বাচনখিনি ধোৱাৰ পাছত মোৰ এডোখৰ ৰ'দটো পৰে যে, তো মোৰ বাচনবোৰ ধুনীয়াকৈ শুকাই যায়। আজি বুট এইখিনিও তিয়াই থৈছোঁ, ভাবিছিলোঁ মানে এনেকৈ হেৰি এই কলা চানা মানে এইখিনি, এইখিনি হেৰি চলে নিচিনাকৈ বনাম বোলো, পিছবেলাকৈ বনাই দিম আৰু, এতিয়া নবনাওঁ, এতিয়া এই পায়সখিনি, কাৰণ উৎপলো অফিচলৈ গ'ল না, মই ৰুটি বনাই থোৱা আছে ইয়াৰ ৰাতিপুৱা, পায়স ইয়াত বনাই ল'ম, তাৰে মানে এখনমান খাই দিম আৰু। আগতে বাদাম আৰু কিচমিচখিনি ভাজি ল'ম, মানুহজনী চাপাওঁ যে ঢুকি নাপাওঁ, এনেকৈ সদায় ওপৰত উঠাই দিলে উলিয়াবলগীয়া হয় কটাৰীখন দি পিনে। সেই কনডেন্স মিল্কটো মানে ন অকণমান আছে, গৰম পানী দি দিলে চাগে অকণমান ওলাব নেকি, পানী অকণ গৰম কৰি লওঁ, গৰম পানী কৰি পিনে ইয়াত দি দিওঁ, অকণমান গলিব চাগে তেতিয়া। এতিয়া মই কাজু আৰু কিচমিচখিনি ফ্ৰাই কৰি ল'বলৈ কাৰণে আগতে ঘিউ দি দিছোঁ, আৰু তাৰপিছত এটা এটা কৰি কাজু আৰু কিচমিচখিনি ফ্ৰাই কৰি ল'ম। একেলগে কেলৈ ফ্ৰাই নকৰোঁ, একেলগে ফ্ৰাই কৰিলে মানে নহয় কিচমিচখিনি আগতে ভাজ খাই যায়, তেতিয়া জ্বলি যায়, তো গতিকে এটা এটা কৰি সেইকাৰণে ফ্ৰাই কৰি ল'ম। মানে কাজুখিনি ফ্ৰাই হওঁতে অকণমান টাইম লাগে, কিন্তু কিচমিচখিনি অলপ জ্বলি ফ্ৰাই হৈ যায়। পায়সত দিবলৈ কাৰণে এতিয়া যে মই অকণমান মাখানাও ফ্ৰাই কৰি ল'ম, আৰু ইয়াত ডাব নাৰিকল দিলেও ভাল লাগে ন পায়সত, কিন্তু মোৰ ভাগৰ ডাব নাৰিকলটো মই খুলি চালোঁ, অলপমান গোন্ধ ওলোৱা নিচিনা লাগিলে, তো গতিকে মই ডাব নাৰিকলটো নিদিলোঁ, অকল কাজু কিচমিচ আৰু ইয়াৰ মাখানা দিবলৈ লৈছোঁ। তো এতিয়া এইখিনি একেখিনি ঘিউতে অকণমান ফ্ৰাই কৰি ল'ম। গাখীৰখিনি গৰম হ'বলৈ দিছোঁ, 1 লিটাৰ বুলি ভাবিছিলোঁ, পূৰা 1 লিটাৰ নহয়, 1 লিটাৰতকৈ কমেই আছে। ফুল ক্ৰীম যে অকণমান পানীও দি দিছোঁ, আৰু এতিয়া তেজপাত খিলা দি দিছোঁ, গাখীৰখিনি উতলিবলৈ দিওঁ। গাখীৰখিনি এতিয়া বইল হৈ আছে আৰু, মানে উতলিব আৰু এতিয়া, তো মই ইলাচি কেইটামান খুন্দি লওঁ, আৰু এনেকৈ গুড়ি এনেকৈ মানে ডাইৰেক্ট খুন্দি পিনে দিলে মই গোন্ধটো ভাল লাগে বেছিকৈ, আৰু এনেও ইলাচি ডাইৰেক্ট এনেকৈ গুড়িও পায় কিনিবলৈ। তো এয়া 3টা মানে পায়স কম যে, 1 লিটাৰ পূৰা 1 লিটাৰ গাখীৰ নাছিলেই, মই অকণমান পানী দি দিলোঁ, এইখিনি দি উতলি থাকিব, এতিয়া অকণমান এনেকৈ লৰাই দিম, নহ'লে তলত গাখীৰটো ডাঠ যে লাগি লাগি যাব। তাৰপিছত এতিয়া আৰু অকণমান উতল আহিবলৈ দিম, গাখীৰখিনি উতলি আহিছে, মই পাহৰিয়ে গৈছিলোঁ, চিম কৰি দিছোঁ, আৰু এতিয়া অকণমান এনেকৈ লৰাই দিওঁ। তাৰপিছত এতিয়া ইয়াত মই চেনি দি দিম, চেনি আৰু চাউল দুইখিনিয়ে দিম। চাউল মই জহা চাউল লৈছোঁ, কণ জহা চাউল, অকণমানি অকণমানি সেই চাউলটো যে পায়স বনালে খাই ভাল লাগে, সেইকাৰণে মই এইটোৱে দিয়ে বনাওঁ। চেনিটো সোৱাদ অনুসৰি দি দিম আৰু, চেনি আমাৰ নাখাওঁ যে নানো, সেইকাৰণে ইমান অকণমানে আছেগৈ আৰু চেনি। এতিয়া এইখিনিও বইল কৰি থাকিম চাউলখিনি সিজালৈকে। চামুচখনত ঘিউ লাগি আছিলে যে, এতিয়া এই গাখীৰখিনি দি দিম, এই ঘিউখিনি ইয়াতে দি দিম এতিয়া।
इतना पायखने ला ला सीझी थक और कम करोते सदा भाँ दें मैं कहीं पाती बेसिके लेतरा नको कम कहीं पाती लेतरा करम इटो बस्तु उलियां सीट बस्तु उलियां न एकदम कहीं पाती ढेर गुट खा जाएगे तो इतना मैं बसनक धुई लो आको चाउल इतना जो आधा आधी फुटिले तो इतना इतना मैं ये ड्राई फ्रुट्स खी दिल मैं ड्राई फ्रुट्स एकदम सरहके दीसूँ मोर भल लगे ड्राई फ्रुट्स तो सरहके थी मैंने सदा ना के भल लगे ड्राई फ्रुट्स तो सरहके खाए तो मैं एकदम सरहके दीसूँ आम उत्पले बे पाए कि ड्राई फ्रुट्स सरहके दिले पायक सके अक मोर पेटल के जा निकी पद एक बारे लास्ट कन्डेन्स मिल्क तो दीम आ पायक इतना पूरा डाठ हो गल इतना कन्डेन्स मिल्क तो मैं चामच एखने घुल ललो तथा डाँत डाँत खि नोलाले तलबा और अक खुचरी चाँ ऊल निकी पायक मोर रेडी हो गल पायक ऊपर जो ये लेयार तो पड़े कि मजा लगे गाखिर मानने जी लेयार तो पड़ जाए जे आ हा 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 एया मोर परठा बनाय थय आसे खुआ हे कथा आरो गुड इवनिंग इता दुटा बाजे गल देरी होइसे मोर मुजे कइसलो हेरी आसे बुली कि बुली क कि फिजिओथेरापी तो इमेरे साइड एखन निबोले पाहिसिलु आको आधा बातत पा घुरि आहिसु एखन लागिबो माने देखुआ बोले तो मैं इतना जाओ पटापट हेरी तो लगे फिजिओथेरापी लगे बाहर रोड तो पाए इन एकदम टोपनी टोपनी लगे गई है भले ही गई रोड तो पाए